মই আজি চাউলৰ গুড়া আৰু আলুৰ সৈতে এটা পকৰি বনাম সন্ধিয়া চাহৰ সৈতে খাবলৈ। বলক কেনেকৈনো বনাওঁ চাই লওঁ আহক। প্ৰথমে মই চাউল কেইটামান তিয়াই ধুই ল'লোঁ। এই ৰেচিপিটো বনাবলৈ সিজোৱা আলু আৰু চাউল এনেকৈ পিচি লোৱা লাগিব। সেইখিনি মিক্সিত দি ল'লোঁ, অকণ পানী দি লৈ পেলাই মিক্সিটোত এয়া মাৰি ল'লোঁ। তাতে আলুখিনিও দি মাৰি ল'লোঁ। এতিয়া আলুখিনি চিকটা হয়, চাউলৰ গুড়ি এফালে আলু সেইখিনি তাত দি ল'লোঁ। উলিয়াবলৈ বহুত টান হয়, কিন্তু দিগদাৰ লাগে, চিকটা হৈ যায় যে। এয়া মই হাতেদি গোটেইখিনি মিক্স কৰি ল'লোঁ, ধুনীয়াকৈ গুলি ল'লোঁ। দুইখিনি মিক্স হৈ যোৱাতে তাতে অকণ নিমখো দি দিছোঁ সোৱাদ অনুপাতে। আৰু এতিয়া কেৰাহীত তেল দি কেৰাহীটো গৰম কৰি ল'লোঁ। তাতে সৰুকৈ অকণকৈ দি ল'লোঁ। দি লোৱাৰ পাছতে লৰাই দিলোঁ, অকণ ৰঙা হোৱালৈকে ভাজি তাৰ পৰা কাঢ়ি ল'লোঁ। এয়া হৈছে আমাৰ পকৰি। সৰুখিনি হৈছে পিঁয়াজ নিদিয়া, ডাঙৰখিনি হৈছে পিঁয়াজ দিয়া আৰু পিঁয়াজ ওপৰতে ক'লা নিমখ মাৰি ল'লোঁ। খাবলৈ টেষ্টি আছিল।